বৰপেটা ৰোডৰ সনাতনৰ দ্য লেণ্ড অফ হিডেন ট্ৰেজাৰ্ছে য়ুৱা লোকমন্থনৰ 2022 শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান লাভ কৰে। সম্প্ৰতি য়ুৱা লোকমন্থন 2022 শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান লাভেৰে বিটিআৰ বৰপেটা তথা ৰাজ্যলৈ সুনাম কঢ়িয়াই আনিলে সনাতন কৰ্মকাৰে। বৰপেটা জিলাৰ অন্তৰ্গত বৰপেটা ৰোডৰ সমীপৰ জাখলিবিল গাঁৱৰ যুৱক সনাতন কৰ্মকাৰৰ দ্বাৰা ৰচিত আৰু পৰিচালিত তথ্যচিত্ৰ দ্য লেণ্ড অফ হিডেন ট্ৰেজাৰ্ছ অসমৰ পৰম্পৰাগত কলাৰূপ টেৰাকোটা শিল্পকলা বিষয়ক লৈ নিৰ্মাণ কৰা হৈছে ছবিখন। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ সৰকাৰৰ ৰিপৰ্ট, নাৰদ লাইভ।